আৰু সকলো খেহতিয়া খবৰলৈ বাতৰি পৰৱৰ্তী অংশলৈ উভতি আহিছো এছআই কেলেংকাৰী জড়িত আৰু দুজনক আটক কৰা হৈছে নলবাৰী আৰক্ষী নিখা আটক কৰিছে দুজন তৃতীয় এজন কমলপুৰ আৰু আনজন মুকালমুৱাৰ এই পৰ্যন্ত নলবাৰী আৰক্ষী পাঁচজনক আটক কৰিছে আটাইকেইজনে অৱতীৰ্ণ হৈছিল এছআইৰ গোপন পৰীক্ষাত পুনৰ জনাইছো যে এইবেলি যিহেতু যিসকল পৰীক্ষাৰ্থী গোপন পৰীক্ষাত অৱতীৰ্ণ হৈছিল গোপন পৰীক্ষা দিছিল সেই পৰীক্ষাত অৱতীৰ্ণ যিসকল পৰীক্ষাৰ্থী তেওঁলোকক বিচাৰিছে বা আৰক্ষী অভিযান চলাইছে ইতিমধ্যে জানিব পৰা অনুসৰি নলবাৰীতে পাঁচজনক আটক কৰা হৈছে আৰু পাঁচজনক আটক কৰি সোধা পোছা যিহেতু অব্যাহত ৰখা হৈছে গতিকে আৰু বহুতৰ নাম হয়তো আহি পৰিব যিহেতু ঊনৈশ তাৰিখে অৰ্থাৎ ঊনৈশ তাৰিখে থেংক ইউ লজত এক গোপন পৰীক্ষা অনুষ্ঠিত হৈছিল সেই তথ্য ইতিমধ্যে কোৱা হৈছে সেই তথ্য স্পষ্ট ৰূপত আহি পৰিছে থেংক ইউ লজৰ পৰা চি চি টিভি ফুটেজ ইতিমধ্যে চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চে যিহেতু যুটীয়া অভিযান চলাইছিল সেই সময়ছোৱাতে জব্দ কৰা হৈছে ত্ৰিছখনকৈ এডমিট কাৰ্ড তাৰ পৰা জব্দ কৰা হৈছে গতিকে থেংক ইউ লজতে ঊনৈশ তাৰিখে যিহেতু পৰীক্ষা অনুষ্ঠিত হৈছিল সেই কথা স্পষ্ট আৰু তাৰ পাছতে এতিয়া আৰক্ষী অভিযান চলাইছে সেইসকল পৰীক্ষাৰ্থীক লৈ সেইসকল পৰীক্ষাৰ্থীৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখা হৈছে তাৰ ভিতৰত আমি জনাই গৈছো যে এই পাঁচজনকৈ পৰীক্ষাৰ্থী নলবাৰীৰ পৰা আটক কৰা হৈছে সোধা পোছা অব্যাহত ৰখা হৈছে তৃতীয় এজন হৈছে কমলপুৰ আৰু আনজন হৈছে মুকালমুৱাৰ এই পৰ্যন্ত নলবাৰী আৰক্ষীয়ে পাঁচজনক আটক কৰিছে আটাইকেইজনে অৱতীৰ্ণ হৈছিল এছ আইৰ গোপন পৰীক্ষাত আৰক্ষীৰ বৃহৎ সফলতা আৰু দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন কোণৰ পৰা পৰীক্ষাৰ্থীসকলক বৰ্তমান আটক কৰিছে আৰক্ষীয়ে নলবাৰী আৰক্ষীৰ সফলতা ঠিক তেনেধৰণে কালিৰ দিনটো তিনিচুকীয়া আৰক্ষীৰ এক সফলতা আছিল গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে যে আৰক্ষীয়ে এফালে যদি পি কে দত্তৰ বিচাৰি অভিযান চলাইছে আৰু পি কে দত্তই যিখিনি গোপন নথি পত্ৰ বা টকা লুকুৱাই ৰাখিছিল তাৰ বিৰুদ্ধে অভিযান চলাইছে দীপন ডেকাৰ পত্নীক সোধা পোছা কৰিছে দীপন ডেকাৰ বিৰুদ্ধে দীপন ডেকাক বিচাৰি অভিযান চলাইছে সমান্তৰালভাৱে পৰীক্ষাৰ্থীসকলক যিসকলে গোপন পৰীক্ষাত বহিছিল তেওঁলোককো বিচাৰি অভিযান চলাইছে ত্ৰিদীপ কলিতা আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে আৰু অধিক খবৰ আমি লাভ কৰিম ত্ৰিদীপ হয় পাপৰি নিশা পুনৰ দুজনক আটক কৰিছে নলবাৰী আৰক্ষীয়ে আৰু সেই দুগৰাকী এগৰাকী কমলপুৰ আৰু আনগৰাকী মুকালমুৱাৰ বুলি জানিব পাৰিছো যদিও কিন্তু এই মুহূৰ্ততো কিন্তু আৰক্ষীয়ে স্পষ্ট কৰা নাই কিন্তু বৰ্তমানলৈকে নলবাৰী আৰক্ষীয়ে মুঠ পাঁচগৰাকীকৈ পৰীক্ষাৰ্থীক আটক কৰাৰ খবৰ আহি পৰিছে আৰু এই আটাইকেইগৰাকীয়ে এছ আই পৰীক্ষাৰ আগদিনাখন অৰ্থাৎ ঊনৈশ তাৰিখে গোপন পৰীক্ষাত অৱতীৰ্ণ হৈছিল আপুনি কোৱাৰ নিচিনা আৰু এইখিনি তথ্য আমাৰ হাতত আহি পৰিছে আনহাতে যিগৰাকী কুলদীপ ৰাজবংশী এই সমগ্ৰ বিষয়টোৰ বা সমগ্ৰ পৰীক্ষাটোৰ এক লিংকমেন থকা বুলি ক'লে হয়তো ভুল কোৱা নহ'ব আৰু যাৰ বাবে নলবাৰী আৰক্ষীয়ে কুলদীপ ৰাজবংশীক বৰ্তমানো মাৰাথান জেৰা অব্যাহত ৰাখিছে যিহেতু পুনৰ সাতদিনৰ বাবে আৰক্ষী জিম্মাত লৈছে বা আদালতে আৰক্ষী জিম্মাত দিছে আৰু সেই ভিত্তিতে হয়তো কুলদীপ ৰাজবংশীৰ ভাষ্যৰ ভিত্তিতে হয়তো নলবাৰী আৰক্ষীয়ে এটাৰ পিছত আনটো কেণ্ডিডেটক কেনেধৰণে আটক কৰা দেখিবলৈ পোৱা গৈছে কিছু সময় পূৰ্বে মই আগৰ বাতৰিত উল্লেখ কৰিছো যে নলবাৰী আৰক্ষীয়ে কোনো ধৰণৰ কথা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা নাই যদিও কিন্তু এইবাৰ যিসকল পৰীক্ষাৰ্থীয়ে অসৎ উপায়েৰে বুলি এইকাৰণে কৈছো ঘোচ দিয়া আৰু ঘোচ লোৱা দুয়োটাই অপৰাধ আৰু ঘোচ দি যিহেতু চাকৰি ল'ব বিচাৰিছিল আৰু তেনে পৰীক্ষাৰ্থীসকলকো আচলতে বিচাৰি উলিওৱাৰ বাবে নলবাৰী আৰক্ষীয়ে পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে যাৰ ফলত দিনে নিশাই নলবাৰী আৰক্ষীয়ে খোজ দি চাকৰি ল'ব বিচৰা বা পৰীক্ষাত অৱতীৰ্ণ হোৱা আগদিনাখন গোপন পৰীক্ষাত অৱতীৰ্ণ হোৱা এনে বহু পৰীক্ষাৰ্থীক এতিয়া অভিযান আজিও যিহেতু অব্যাহত থাকিব গতিকে যিহেতু ত্ৰিদীপ দেখিবলৈ পোৱা গৈছে নলবাৰীৰ পৰাই পাঁচজনক আটক কৰিছে কালিও আপুনি জনাইছে যে কালিৰ নিশাৰ ভাগতো যিহেতু অভিযান চলাই আটক কৰা হৈছে গতিকে নলবাৰীতো অভিযান অব্যাহত থাকিব নিশ্চয় আৰু হয়তো বহু যুৱক ইয়াত সাঙুৰ খাই আছে বহু যুৱকে হয়তো পৰীক্ষা দিছে ত্ৰিদীপ নিশ্চয়কৈ বাকৰি নলবাৰীত আৰু কেইবাজনো আৰক্ষীৰ জালত পৰা সম্ভাৱনা আছে আৰু কিন্তু আৰক্ষীয়ে এই মুহূৰ্তত মই বাৰে বাৰে কৈছো আৰক্ষীয়ে কোনো ধৰণৰ কথা স্পষ্ট কৰা নাই যদিও কিন্তু আমিও যিমানখিনি খবৰ লাভ কৰিছো বা আমিও গোপনভাৱে যিখিনি তথ্য সংগ্ৰহ কৰিছো সেইফালৰ পৰা যদি আমি ক'বলৈ যাওঁ যে নলবাৰীত অকল এই পাঁচজনেই নহয় ইয়াৰ উপৰিও বহু কেইজন যুৱকে এই পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ
খবৰ আহি পৰিছে কিন্তু অৱশ্যে হেয়া অনানুষ্ঠানিক আৰু আৰক্ষী যেতিয়া স্পষ্টভাৱে জনাব তেতিয়া আমি আমিও নিশ্চয় দৰ্শকসকলক অৱগত কৰিম কিন্তু এইখিনিতে এটা কথা ক'ব বিচাৰিছো যে এই পাঁচোগৰাকী পৰীক্ষাৰ্থী আপুনি কোৱাৰ নিচিনাকৈ গুৱাহাটীৰ থেংকিউ লজত আগদিনাখন গোপন পৰীক্ষাত অৱতীৰ্ণ হোৱা বুলি আমাৰ হাতত খবৰ আহি পৰিছে তাতে নিশ্চয় ত্ৰিদীপ কলিতা ধন্যবাদ জনাইছো নলবাৰীৰ পৰা ত্ৰিদীপে আমাক শেহতীয়া খবৰ জনালে যে এছ আই কেলেংকাৰী জড়িত আৰু দুজনক আটক কৰা হৈছে এইবেলি যিহেতু পৰীক্ষাৰ্থীসকল যিসকলে গোপনে পৰীক্ষা দিছিল সেই গোপনে পৰীক্ষা দিয়া পৰীক্ষাৰ্থীসকলক বিচাৰি আৰক্ষীয়ে অভিযান চলাইছে আৰক্ষীৰ সফলতা নলবাৰীতে পাঁচজন পৰীক্ষাৰ্থীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সোধা পোছা আৰম্ভ কৰিছে গতিকে সোধা পোছাৰ অন্তত হয়তো আৰু বহু ঠাইৰ বহু পৰীক্ষাৰ্থীৰ নাম এতিয়া আহি পৰিব তেওঁলোকে হয়তো জনাব আৰু সেই অনুপাতে অভিযান চলাই থকা হ'ব এইফালে যিহেতু ক্ৰাইম ব্ৰাঞ্চ আৰু চি আই ডিয়ে যুটীয়াভাৱে অভিযান চলাই আছে আমি দেখুৱাই গৈছো যে দীপন ডেকাৰ পত্নীক সোধা পোছা কৰা হৈছে ইফালে দীপন ডেকাকো বিচাৰি অভিযান চলোৱা হৈছে পি কে দত্ত আত্মগোপন কৰি আছে পি কে দত্ত ক'ত আছে গতিকে পি কে দত্তকো বিচাৰি ইতিমধ্যে অভিযান চলাই থকা হৈছে হয়তোবা পি কে দত্তক গ্ৰেপ্তাৰ বা আটক কৰাৰ পাছত হয়তো বহুখিনি আৰু ন ন তথ্য পোহৰলৈ আহিব আৰু হয়তো বহু লোকৰ ডাঙৰ বিষয়াৰ নাম সাঙুৰ খাই পৰিব পাৰে গতিকে এই সকলোবোৰ স্পষ্ট হ'ব তদন্তৰ অন্তত কাৰণ বৰ্তমান যিহেতু অভিযানৰ বাবে গোপনে ৰখা হয় বহু তথ্য গোপনে ৰখা হৈছে গতিকে সেয়া স্পষ্ট ৰূপত সংবাদ মাধ্যমৰ আগত অহা নাই কিন্তু আমি জনাই গৈছোঁ প্ৰতি মুহূৰ্তৰ প্ৰতিটো খবৰ আমি জনাই গৈছোঁ নিউজ এইটিনত আমি জনাই গৈছোঁ এটা বৃহৎ চক্ৰ জড়িত হৈ আছে এই বৃহৎ চক্ৰ হয়তো বা কেৱল এছ আই চাকৰিৰ যি কেলেংকাৰী সংঘটিত হ'ল সেই কেলেংকাৰীতে নহয় আৰু হয়তো বহু পৰীক্ষা যিসমূহ অনুষ্ঠিত পূৰ্বতে হৈ গৈছে তাৰ ভিতৰত হয়তো পি এন আৰ ডি হ'ব পাৰে বা অন্য যিসমূহ বিভাগ আছে বিভাগৰ পৰীক্ষা হ'ব পাৰে হয়তো সেইসমূহো যিসমূহ কেলেংকাৰী সেইসমূহ বিভাগৰ পৰীক্ষাৰ সময়তো সংঘটিত হৈছে বা এনেধৰণে গোপনে পৰীক্ষা অনুষ্ঠিত হৈছে বহু কেণ্ডিডেটে বা বহু পৰীক্ষাৰ্থীয়ে চাকৰি পাই গৈছে গতিকে সেইসমূহ হয়তো ফাদিল হ'ব পাৰে পৰৱৰ্তী সময়ত।